জামুগুৰি হাটৰ শিশুসকলৰ অন্যতম কলা সাংস্কৃতিক অনুষ্ঠান মণিকাঞ্চন সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত যোৱা নিশা অনুষ্ঠিত হয় পলহাট চৰিত্ৰ নাটৰ ভাওনা। জামুগুৰি হাটৰ বিভিন্ন গাঁৱৰ শিশুসকলৰ দ্বাৰা অনুষ্ঠিত উক্ত পলহাট চৰিত্ৰ নাটৰ ভাওনাৰ পৰিচালক হিচাপে আছিল জামুগুৰি হাটৰ সু অভিনেতা তথা পৰিচালক মুকুট বৰুৱা। জামুগুৰি হাটৰ স্বেচ্ছাসত্ৰৰ নামঘৰত অনুষ্ঠিত তথা স্বেচ্ছাসত্ৰ গাঁও ৰাইজৰ সহযোগত অনুষ্ঠিত উক্ত ভাওনাত জামুগুৰি হাটৰ বিভিন্ন প্ৰান্তৰ শিশুসকলৰ সুন্দৰ অভিনয়েৰে অনুষ্ঠিত উক্ত ভাওনাত অঞ্চলটোৰ কেইবা শতাধিক ভাওনাপ্ৰেমী দৰ্শক উপস্থিত থাকে। বিশেষকৈ পলহাট চৰিত্ৰৰ নাটভাগত শিশুসকলৰ দ্বাৰা সুন্দৰভাৱে গায়ন বায়ন সূত্ৰধাৰৰ পৰা আদি কৰি হাও ভাৱৰীয়াৰ অভিনয়ে উপস্থিত দৰ্শকক আপ্লুত কৰিবলৈ সক্ষম হয়। আমাৰ মণিকাঞ্চন সাংস্কৃতিক গোষ্ঠীৰ সৌজন্যত আজি জামুগুৰি হাটৰ স্বেচ্ছাসত্ৰ নামঘৰত এভাগী পলহাট চৰিত্ৰ নাট প্ৰদৰ্শন কৰিলোঁ। ইয়াত স্বেচ্ছাসত্ৰ গাঁৱৰ ৰাইজে আমাক বহু সহায় কৰিলে, তাৰ বাবে আমি তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ লগতে আমাক সকলো সহায়কৰ্তাই আমাক বহু সহায় কৰিলে, তেওঁলোকক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ।